হেল্ল' ফ্ৰেণ্ডছ, পৰিচ বিচাৰি ইউটিউব চেনেলটিলৈ আপোনালোক সকলোকে মই মৌচুমীয়ে সাদৰেৰে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ মই লৈ আহিছোঁ এটা চালাডৰ ৰেচিপি। চালাডৰ বাবে কি লৈছোঁ মই আপোনালোকক দেখুৱাই দিছোঁ। এইখিনি আৰু ক'ৱাৰ কোনো প্ৰয়োজনে নাই, সকলোৱে চিনি পায় বা ঘৰত থাকেই, নহ'লেও বজাৰৰ পৰা আনি ঘৰত ৰখাই যায় এইবিলাক শাক চব্জি। আৰু প্ৰকৃতিৰ উপাদানৰ পৰা পোৱা আমি শাক পাচলিৰ পৰা, সেউজীয়া শাক পাচলিৰ পৰা নিজৰ স্বাস্থ্যৰ বাবে পুষ্টিকৰ আহাৰ খাওঁ যিহেতু, আৰু তাৰ লগত ভাত বা ৰুটি যিয়ে নাখাওঁ কিয় আমি তাৰ লগত যদি অলপ এনেকৈ পুষ্টিকৰ চালাড খাব পাৰোঁ তেনেহ'লে একেবাৰে আমাৰ বাবে স্বাস্থ্যসন্মত। মই আজি বনাই আছোঁ চালাড বা চাটনি, আপোনালোকে যি বুলিয়েই নকওক। চালাডখিনি মই ৰুকি লৈছোঁ, আপোনালোকেও আপোনালোকৰ জোখমতে যেনেকৈ ভাল পায় চকলিয়াই লওক বা এনেকৈ ৰুকি লওক, এনেকৈয়ে বনাই খাব। ময়ো চালাড তৈয়াৰ কৰি আছোঁ। এতিয়া সৰু সৰুকৈ কাটি লৈছোঁ যিবিলাক কাটিব লাগে, আৰু বাকীবিলাক ৰুকিব লগাখিনি ৰুকি লৈছোঁ। একেবাৰে স্বাস্থ্যসন্মত। ভিডিঅ'টো আপোনালোকে চাব শেষলৈকে, আৰু যদিহে ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি দিব, আৰু যিসকলে মোৰ চেনেলত নতুন তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰে। বিলাহীত মই গুটিখিনি এৰাই লৈছোঁ, আপোনালোকেও এৰাই ল'ব, আৰু বাকলিখিনিও পেলাই ল'ব। বিলাহীৰ গুটি আৰু বাকলি যিহেতু হজম নহয় সেইবাবে, আৰু আপোনালোকে এনেকৈ পেলাই মিহিকৈ কুটি ল'ব। আৰু চালাড যে স্বাস্থ্যসন্মত এইটো সকলোৱে জানে, আপোনালোকেও জানে, সেয়েহে মই আজি মোৰ ভিডিঅ'টো চালাডেৰে আৰম্ভ কৰিছোঁ। এয়া হ'বই, আৰু ভাতৰ লগত এখন চালাড হ'লে খুব ভাল লাগে। ইয়াক প্ৰস্তুত কৰিবলৈও তেনেই সহজ, আৰু এইবিলাক শাক চব্জি আপোনালোকৰ যিসকলে ঘৰত খেতি কৰে তেওঁলোকৰতো আছেই, আৰু আমি আৰু বজাৰৰ পৰাই কিনি লওঁ, কোনো কথা নাই। কিন্তু চালাড খাব লাগে, ভাত খোৱাৰ আগতেই বা পিছতেই হওক আপোনালোকে চালাড খাব। আৰু যদিহে কেতিয়াবা এনেই বহি থাকে, চালাড তৈয়াৰ কৰি এনেও এনেকৈ খাব পাৰে। আৰু জ্বলাটো আপোনালোকৰ জোখমতে দি ল'ব। আদা নহৰু জলকীয়া পিঁয়াজ মই এনেকৈ দি লৈছোঁ, আৰু ইয়াৰ লগত মই যোগ কৰিছোঁ অলপ কুমলীয়া পালেং শাক যোগ কৰি দিছোঁ। আপোনালোকেও আপোনালোকৰ ঘৰত যি কেঁচা চব্জি থাকে এনেকৈয়ে চালাড বনাই খাব। আৰু ভিডিঅ'টো যদিহে ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়া কাটি দিছোঁ মিহিকৈ এয়া পালেং শাকখিনি। পালেং শাকৰ উপকাৰিতাৰ বিষয়ে আপোনালোকে সকলোৱে জানে। আৰু ধনিয়া পাত, এতিয়া ধনিয়া পাত যিহেতু ছিজনৰ লোকেল ধনিয়া পাতৰ সুগন্ধি আৰু সকলোতে ভালেই লাগে খাবলৈ, আৰু ই যথেষ্ট স্বাস্থ্যসন্মত, সেইবাবে ধনিয়া ব্যৱহাৰ কৰিব আপোনালোকে। ধনিয়া পাতৰ চাটনি হওক, চালাডতেই হওক, বা যিকোনো আঞ্জা তৰকাৰী সকলোতে ধনিয়া পাত ব্যৱহাৰ কৰিলে ভাল লাগে। এয়া মোৰ চালাড হৈছে আৰু বনোৱা, গোটেইখিনি কুটি মিহিকৈ কাটি দিছোঁ। এয়া জলকীয়া কুটি লোৱা হৈছে, আৰু এয়া দেখিছেনে। এতিয়া জোখমতে নিমখ দি দিলোঁ, আৰু আপোনালোকে খোৱাৰ সময়ত অকণমান নেমু চেপি ল'ব পাৰে, তাৰ সোৱাদটো খুব ভাল হয়। আৰু যদিহে আপোনালোকে চালাডত নেমু চেপি খাবলৈ বেয়া পায় তেনেহ'লে নাখাব। এতিয়া মোৰ ৰেডি হৈ গ'ল চালাড। এতিয়া গৰম গৰম ভাতৰ লগত আৰু চালাড লৈ খাবহে লাগে। ফ্ৰেণ্ডছ, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম আজিলৈ। বাই বাই।